হেই গাইছ, আজি দেওবাৰ আৰু এতিয়া টাইম হৈছে গধূলিৰ, কেইটা বাজিছে চাই লওঁ, 5:30 বাজিছে। আজি যদিও দেওবাৰ, তেওঁ ঘৰত নাছিলে, কিবা কাম থকাৰ বাবে ওলাই গৈছিলে ৰাতিপুৱাতে ওলাই যোৱা, আৰু জাষ্ট আহি পাইছেহি। আৰু চাওক, মোৰ কাৰণে চকলেট চকলেট একো নাই অনা আজি, কিন্তু এইটো লৈ আহিছে, চকো ৰোলছ লৈ আহিছে, আৰু চিপছ এপেকেট আনিছে, আৰু এইটো কালাই বড়ি, বড়ি বুলিয়ে কওঁ আমি, আৰু ইয়াতো বড়ি বুলিয়েই লিখা আছে। আপোনালোকে কি কয় নাজানো, হয়তো ইয়াৰ আৰু বেলেগ নামো থাকিব পাৰে, কিন্তু মই নাজানো। দেখি ধৰিব পাৰিছে চাগে কি বস্তু হয় এইটো, একচুৱেলি চব্জি খোৱা বস্তু হয় এইটো। এই বড়িৰ ৰেচিপি এদিন আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম। এতিয়াৰে পৰা মই মোৰ ভ্লগটো ষ্টাৰ্ট কৰিলোঁ, ইভিনিং ভ্লগ হ'ব এইটো। আৰু আজি ৰাতি ডিনাৰত কি বনাম সেইটোও পাৰিলে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া আমি চাহ খাব লৈছোঁ চিপছ এণ্ড চকো ৰোলছেৰে। হেই গাইজ, গুড মৰ্ণিং, আজি মনডে আৰু আজি ৰাতিপুৱাৰ পৰা পুনৰ মই ভ্লগটো ষ্টাৰ্ট কৰিলোঁ। কালি একচুৱেলি মই ভ্লগটো আৰু কণ্টিনিউ নকৰিলোঁ, ৰাতি গধূলি চাহ খোৱাৰ পাছত তাতে ষ্টপ কৰিলোঁ। সেইকাৰণে মই ভাবিলোঁ আজি ৰাতিপুৱাৰ পৰা পুনৰ ষ্টাৰ্ট কৰোঁ, সেয়ে আৰু ষ্টাৰ্ট কৰিলোঁ। আৰু লগতে এইটোও জনাই দিওঁ কালি কিয় মই ভ্লগটো কণ্টিনিউ নকৰিলোঁ। একচুৱেলি কালি ৰাতি মই ডিম বনাম বুলি ভাবিছিলোঁ, এগ কাৰী, আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছিলোঁ, কিন্তু ৰাতি বনোৱা নহ'ল। সেইকাৰণে তেনেকুৱা একো বিশেষ নাছিলে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ভ্লগটো, সেইকাৰণে আৰু বাদ দিলোঁ। কিন্তু আজি মই বেলেগ এটা ৰেচিপি শ্বেয়াৰ কৰিম, জাতি লাও এণ্ড মাছৰ মাথা দি এটা ৰেচিপি, ঠিক আছে? ৰেচিপিৰ প্ৰস্তুতি ষ্টাৰ্ট হৈ গ'ল, মানে হাজবেণ্ডে কাটি আছে, তেওঁ মিহি মিহিকৈ কাটিব পাৰে, মই ইমান এটা মিহিকৈ কাটিব নোৱাৰোঁ। যদি মই তাত থাকোঁ, মানে শ্বশুৰালত থাকোঁ, তেনেহ'লে মায়ে কাটি দিয়ে ধুনীয়াকৈ, কিন্তু ইয়াত থাকিলে যিহেতু মা নাই লগত, সেইকাৰণে তেওঁ যিমান পাৰে মানে কাটি মেলি হেল্প কৰি দিয়ে। আৰু যদি কটাটো মিহি নহয় ন, তেনেহ'লে খাই ইমান এটা টেষ্টি নালাগে, সেইকাৰণে তেওঁ কাটি আছে, যিমান পাৰে সিমান মিহি মিহিকৈ কাটিব, মোতকৈ ভালকেই পাৰে অৱশ্যে। আহক তেন্তে ৰেচিপিটো চাই লওক, মাছৰ মাথাৰ সৈতে লাউৰ ঘণ্ট। গাইজ, প্ৰথমে ইয়াত লৈছোঁ পিঁয়াজ, দুটা পিঁয়াজ লৈছোঁ আৰু মিহি মিহিকৈ কুটি লৈছোঁ। লগত লৈছোঁ এটা বিলাহীৰ শ্লাইচ আৰু কেঁচা জলকীয়া 5-6টামান। ইয়াত আছে তেজপাত 2 খিলা আৰু শুকান জলকীয়া 2টা। আদা নহৰুৰ পেষ্ট 1.5 টিস্পুন, লগত আছে 1 টিস্পুন ধনিয়া গুড়ি এণ্ড 1 টিস্পুন জিৰা গুড়ি, 1 টিস্পুন হালধি এণ্ড 1 টিস্পুন ৰেড চিলি পাউডাৰ। প্ৰথমে কেৰাহীত কুকিং অইল দি ল'ম আৰু তেল গৰম হোৱাৰ লগে লগে মাছৰ মাথাখিনি ফ্ৰাই কৰি ল'ম। মাছৰ মাথাকেইটা মই আগতেই হালধি আৰু নিমখেৰে সানি থৈছিলোঁ। বহুত বেছি ফ্ৰাই কৰি নলওঁ, যিমান দৰকাৰ সিমান ফ্ৰাই কৰিলোঁ আৰু সিজিও আহিছে, সেইকাৰণে এতিয়া নমাই ল'ম। কেৰাহীত আৰু অকণমান তেল দি তাত শুকান জলকীয়া 2টা আৰু জিৰা দিম, লগত দিম তেজপাত 2 খিলা। ভাজি ল'ম গোটেইকেইটা ধুনীয়াকৈ। শুকান জলকীয়া, জিৰা, তেজপাত ভজা ভজা হৈ আহিলে পিঁয়াজ দি দিম, শ্লাইচ কৰি থৈছোঁ পিঁয়াজ। পিঁয়াজখিনিও বহুত বেছি নাভাজোঁ, অকণমান গোল্ডেন কালাৰ হ'লেই আগতেই কুটি থোৱা লাও দি দিম। আৰু লগালগ নিমখ দি দিম যাতে লাওটো সোনকালে সিজে, হালধিও দি দিম অকণমান। এতিয়া ভালকৈ মিহলাই ঢাকি থৈ দিম। লাও যেতিয়া অকণমান সিজি আহিব তেতিয়া বিলাহী শ্লাইচ আৰু 5-6টামান জলকীয়া দি দিম। বিলাহীও সিজি আহিছে, এতিয়া মই ইয়াত দিম
নহৰু এণ্ড আদাৰ পেষ্ট। আপুনি যদি বিচাৰে তেনেহ'লে আদা নহৰুৰ পেষ্ট পিঁয়াজ ফ্ৰাই হোৱাৰ পাছতে দি ল'ব পাৰে, মানে লাও দিয়াৰ আগতেই, তেতিয়া নহৰুৰ গোন্ধটো নাথাকে। মই ইয়াত পাছত দিয়াৰ কাৰণ এইটোৱে যাতে নহৰুৰ গোন্ধটো অকণমান থাকক, যাতে নহৰুৰ ফ্লেভাৰটো থাকে। এতিয়া মাছৰ মাথাখিনি দিলোঁ, অকণমান ভাঙি লৈছোঁ। মাছৰ মাথা লাওৰ লগত ভালকৈ মিক্স খাই যোৱাৰ পাছত এটা এটা মছলা দি থাকিম। যেনে ধৰক ইয়াত দিলোঁ প্ৰথমে ধনিয়া গুড়ি, তাৰপাছত দিম জিৰা গুড়ি, ৰেড চিলি পাউডাৰ, এয়া চাওক পানী শুকাই আহিছে। মই কিন্তু এক্সট্ৰা পানী দিয়া নাছিলোঁ, লাওৰ পৰা ওলোৱা পানীহে। আৰু গোটেইখিনি মিক্স খাই গৈছে ভালদৰে। নহৰু আৰু আদাৰ পেষ্ট পিছত দিয়াৰ কাৰণে ফ্লেভাৰটো আহি আছে নহৰুৰ। এতিয়া গেছ অফ কৰি দিম আৰু গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিম। গাইজ, এয়াই আছিল আজিৰ সৰু এটা ভ্লগ। যদি ভাল লাগে এই ৰেচিপিটো আপোনালোকৰ, তেনেহ'লে লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপুনি প্ৰথমবাৰ এই চেনেলত আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো হিট কৰি অল কৰি দিব, যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন পায়। আজিলৈ আহোঁ, পুনৰ লগ পাম এক নতুন ভিডিঅ'ৰ সৈতে। বাই গাইজ।